চহৰীয়া যুৱতীয়ে হেৰুৱাইছে সন্তান জন্ম দিয়াৰ ক্ষমতা। অসমত গ্ৰাম্য যুৱতীৰ তুলনাত চহৰীয়া কন্যাকুলৰ প্ৰজনন ক্ষমতা হ্ৰাস পাইছে। গুৱাহাটীৰ এটা চিকিৎসা প্ৰতিষ্ঠানে চলোৱা সমীক্ষাই প্ৰকাশ কৰিছে ভয়ংকৰ সত্য। তদানুসৰি বিবাহৰ পিছত যিসমূহ মহিলা মাতৃ হোৱাত জটিলতাৰ সন্মুখীন হৈছে সেইসকলৰ 80% হৈছে চহৰ নিবাসী কন্যা। কিন্তু তেওঁলোকৰ তুলনাত গ্ৰামাঞ্চলৰ যুৱতীৰ যৌন জীৱনত বিশেষ জটিলতাৰ সৃষ্টি হোৱা নাই। চিকিৎসকৰ ব্যাখ্যা অনুসৰি চহৰ নিবাসী যুৱতীয়ে বিবাহৰ পিছত প্ৰজনন ক্ষমতা হেৰুওৱাৰ আঁৰত আছে কেইবাটাও কাৰণ। ইয়াৰে মূল কাৰণ হৈছে যৌনতা। চিকিৎসকে কৰা বিশ্লেষণ মতে বিবাহৰ পূৰ্বে অতিমাত্ৰা অভিসাৰ আৰু গৰ্ভপাতৰ ফলত নগৰীয়া এলেকাৰ বহু যুৱতীয়ে স্বাভাৱিকভাৱে সন্তান জন্ম দিব নোৱাৰা হৈছে। নগৰীয়া এলেকাৰ তুলনাত চহৰৰ যুৱতীয়ে বিবাহৰ পূৰ্বে কৌমাৰ্য হানি কৰাৰ ফলত বৈধ যৌন জীৱনত সমস্যা হোৱা বুলি চিকিৎসকে ব্যাখ্যা কৰিছে। শেহতীয়া গৱেষণাত অৱশ্যে কেৱল চহৰৰ মূল বাসিন্দাসকলৰ কথা কোৱা নাই চিকিৎসকে। সমীক্ষকৰ তথ্য অনুসৰি গ্ৰামাঞ্চলৰ পৰা প্ৰব্ৰজন কৰি চহৰত বাস কৰা 80% যুৱতীৰ বিবাহৰ পিছৰ যৌন জীৱন অসুখী। বিভিন্ন এলেকাৰ পৰা গৈ অসমৰে গুৱাহাটী, ডিব্ৰুগড় আদি চহৰত বাস কৰা গাঁৱলীয়া যুৱতীও অপ্ৰাকৃতিক যৌনতাৰ ফলতেই মাতৃত্বৰ পৰা বঞ্চিত হৈছে। চিকিৎসকৰ ব্যাখ্যা অনুসৰি যুৱতীকুলৰ উৰ্বৰতা হ্ৰাসৰ অন্যতম কাৰণ হৈছে জাংক ফুড। অপকাৰী খাদ্যই দেহৰ বিভিন্ন অংগ অসুস্থ কৰি তুলিছে। তদুপৰি শাৰীৰিক পৰিশ্ৰমৰ অভাৱেও ৰোগীয়া কৰিছে চহৰৰ বাসিন্দা যুৱতীক। গ্ৰামাঞ্চলত বাস কৰাসকলে বিশেষ শ্ৰম নকৰিলেও ঘৰৰ বৃহৎ চৌহদতে দিনটো খোজ কাঢ়ে, ফলত শৰীৰত পৰে ইতিবাচক প্ৰভাৱ। কিন্তু চহৰৰ সৰু ঘৰত বাস কৰাসকল প্ৰায়ে বন্দী হৈয়ে থাকে দুখোজাৰ পৃথিৱীতে। কেৱল পুৱা অফিচলৈ গৈ নিশা ঘৰ বা ভাড়াঘৰলৈ ঘূৰি যোৱাটোৱে সীমিত থাকে তেওঁলোকৰ পৰিশ্ৰম। এই ধৰণৰ কাৰকে মূলত অসমৰ চহৰীয়া যুৱতীক কৰি তুলিছে অনুৰ্বৰ। যদি এনে সমস্যা সমাধান কৰিব পৰা নাযায় তেন্তে অসমত সন্তান জন্ম দিয়াটো হৈ পৰিব জটিল সমস্যা। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।